নীলিমানাথৰ আবেলি বেলিৰ প্ৰতীক্ষাত আজি উন্মোচন কৰিবলৈ পাই মই নিতান্ত সুখী অনুভৱ কৰিছোঁ। তেখেতৰ কাব্য জীৱনৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। তেখেতৰ কলম যাতে ধৰ্মমুখী নৰয় তাৰে আশা কৰি আৰু আজি অসম কবিতা মহোৎসৱৰ বাকৰিত তেখেতৰ এই কবিতা পুথি উন্মোচন কৰিবলৈ পাই মই নথৈ আনন্দিত হৈছোঁ আৰু তেখেতৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ। প্ৰতিশ্ৰুতি প্ৰকাশনৰ কৰ্মকৰ্তাসকললৈ মোৰ আন্তৰিক শ্ৰদ্ধা আৰু লগতে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। বিশেষকৈ ৰাইজৰ মৰম আৰু ভালপোৱাৰ কথা ক'বই লাগিব আৰু ৰাইজৰ মৰম আৰু ভালপোৱাৰ বাবেই হয়তো আজি মই সাহস কৰিছোঁ এখন পুথি প্ৰকাশ কৰিবলৈ। আজিৰ দিনটো মোৰ সঁচাকৈয়ে খুব ভাল লাগিছে। মোৰ জীৱনৰ হয়তো এটা খুব উল্লেখযোগ্য দিন হৈ থাকিব। মই সঁচাকৈয়ে আজি গৌৰৱান্বিত আৰু পুনৰবাৰ মই সকলোলৈকে মোৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু মোৰ এটি কবিতাৰে, যিটো কবিতা মই মোৰ আবেলি বেলিৰ প্ৰতীক্ষাত সন্নিৱিষ্ট কৰিছোঁ, সেইটো কবিতা আপোনালোকৰ ওচৰত মই পাঠ কৰিম। আৰু আপোনালোকলৈ মই এতিয়া অনুৰোধ জনাইছোঁ যাতে কিতাপখন আপোনালোকে চাই আৰু পঢ়ি পেলাই কিবা এটা মন্তব্য আগবঢ়ায় মোলৈ, আৰু সেইখিনিয়ে মোৰ হয়তো জীৱনৰ কবিতা জীৱনত আগুৱাই যোৱাৰ কাৰণে কিছু সুবিধা হ'ব। মই বেছি সময় নলওঁ, মই কবিতা এটি আবৃত্তি কৰি দিছোঁ মোৰ আবেলি বেলিৰ প্ৰতীক্ষাত থকা এটি কবিতা। কবিতাৰ শিৰোনাম সুধাকণ্ঠ। ডাও ডাও কৈ জ্বলিছিল জুই কুৰা তোমাৰ সীতাৰ, প্ৰতিষ্ঠা কৰাই দিছিলা বিশ্বৰ দৰবাৰত অসমক, মনিকী আছিলা তুমি আৱেগ সৃষ্টিকাৰী, আছিলা নায়ক সহস্ৰবাদজনৰ বাবে তুমি, সুৰৰ মূৰ্চনাত প্ৰাণ ঢালি নাচিছিলো আমি চিৰযুগমীয়া হৈ, চিৰযুগমীয়া ঢৌ তুমি বৰলৈতৰ বুকুত গভীৰ আস্থাৰে গাইছিলা তুমি, বৰলৈতৰ বুকুত গভীৰ আস্থাৰ গানেৰে তুমি লিৰমি, জনতাৰ অন্তৰত লুইতৰ দৰে চিৰপ্ৰবাহিত হৈ থাকিবা তুমি, বিচাৰিছিলো আমি হেজাৰ জনৰ চকুত দীপ্ত সূৰ্য শিখা হয় মহাবিৰাণৰ তীৰ্থ হয় থাকিবা তুমি, অগ্নিযুগৰ ফিৰিঙতি তুমি সমগ্ৰ বিশ্বৰে চিৰ শুনিছিলা তুমি, লুইপৰীয়া মহান শিল্পী আছিলা তুমি, কালহীন কণ্ঠৰ মহানায়ক আছিলা তুমি, সীমাৰ পৰিধি ভাঙি জিকাই তুলিছিলা তুমি, কিন্তু আজি গীত গাই গাই শুই পৰিলা তুমি, কন্দুৱাল সকলোকে কাছৰ কফিনত তোমাৰ অন্তিম শয়ন, নিজৰ পাৰৰ চৰাঘৰৰ বিচনাখনত জিৰণা তুমি শেষবাৰৰ বাবে, এতিয়া জনসমুদ্ৰৰ অশ্ৰুৱাঞ্জলি হেঁপাহৰ কৰিছা তুমি, ফটো তোমাৰ ধূপ চাকি আৰু ৰাজপথত আঁকিলো আলপনা, লেৰিহান শিখা হৈ জ্বলিছিলা উমি উমি চন্দন কাঠত তুমি, জ্বলিছিল তোমাৰ সুৰৰ কণ্ঠ ডাও ডাও কয়, আকাশত পৰিছিল ঢৌ তুমি মেলা বগাৰ সুগন্ধিয়ে, কৰিছিল হাহাকাৰ পৃথিৱী গৈছিল হেৰাই ৰ'দ জোনা সুৰ সুধাৰ কণ্ঠ, পিছে এতিয়া কাৰ কণ্ঠ কৰিম পাম দিন আৰু ৰাতি, এতিয়া মাথো বিষাদ তুমি কৈছিলা মই এটি যাযাবৰ, হেই মহান ৰত্ন তুমি প্ৰণাম তোমাক, জনতাৰ চেতনা হৈ ৰবা তুমি এক দুৰ্লভ যাত্ৰা তোমাৰ। ধন্যবাদ। অসম কবিতা মহোৎসৱত মোৰ তৃতীয়খন পুথি আবেলি বেলিৰ প্ৰতীক্ষাত উন্মোচন কৰা হয়। গুৱাহাটী জ্যোতিচিত্ৰবন প্ৰেক্ষাগৃহত অনুষ্ঠানটি অনুষ্ঠিত হয়।